জাহীৰৰ ভাতৃ কেইটামান গুৰুত্বপূৰ্ণ শ্বেয়াৰ কৰিব ওলাইছো যিহেতু জাহাংগীৰৰ ভাতৃ বা জাহাংগী জাহাংগীৰ আৰু বৰ্তমান অৱশেষত জাহাংগীৰৰ ভাতৃ কেইটামান গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে আপোনাৰ দুই ভাই আছিল কিন্তু যি জঘন্য় হত্যাকাণ্ড সংঘটিত হল আৰক্ষীয়ে ইতিমধ্যে প্ৰকাশ কৰিছে যে সেয়া হৈছে জাহাংগীৰৰ মৃতদেহ কিন্তু লাষ্ট মুহূৰ্তলৈকে আপুনি যিহেতু কালি মই আৰক্ষীক সুধিছিলো যে তাৰ ভাগত যিমানখিনি মানে সেইখিনি বস্তু মোক ঘটাই দিয়ক অন্তিম সংস্কাৰখিনি কৰি আমাৰ যিটো ধৰ্ম মোতাবি হেৰি আছে সেইটো কৰি দিয়ক কিন্তু আৰক্ষীয়ে মোক ইয়াৰ বিষয়ে একো নকলে আৰু ইয়াৰ আগতেও কেইবাবাৰো কৈছিলোঁ বা মোক বস্তুখিনি দি দিয়ক মই ঘৰলৈ যাওঁ মানে মই যেতিয়া বস্তুখিনি খুজোঁ তেতিয়া মোৰ লগত কথা নাপাতে আৰু মই ডি এন এ ৰেপৰ্টখন কৈছোঁ ৰেপৰ্টখন নিদিলে মোক একবাৰ ফটো মাৰি বুলি ল'ব দিয়ক তাও দিয়া নাই এতিয়া মই কি বুলি ক'ম এতিয়া মোক আৰক্ষী এনেকুৱা কি লৈ মোৰ লগত কৰি আছে নে আমাৰ আমাৰ ওপৰত ডাঙৰ মানুহ নাই বুলি এনেকুৱা কৰি আছে আপোনাক জেৰা কৰা হৈছে বহুত হয় মোক বহুত জেৰা কৰা হৈছিলে মোক জেৰা কৰা হলে মানে মোক যিখিনি মানে সঁচা কথা মই দিলো আৰু মিডিয়াৰ কাৰণে গাওঁবাসীয়ে এটা দাবী উত্থাপন কৰিছিল যে অৱশিষ্ট যি যিখিনি বস্তু আছে সেইখিনি দিব লাগে কিন্তু আপুনি বিচাৰিছে যদি কিয় নিদিলে আপোনাক এতিয়া কিয় দিয়া নাই এইটো কথা মোক খুলি কোৱা নাই মানে এই মই বস্তু খিনি বিচাৰ পিছত মানে মোৰ লগত আৰু কথা নাপাতে আৰক্ষীয়ে

মই এতিয়া সন্দেহ কৰিব লগা কথা এতিয়া তেওঁই মাৰিছে এইটো কনফাৰ্ম নহ'লে মানুহটোক কেলে লুকাব ই যদি একো কৰা নাই মানুহটোক কেলে লুকাব আৰু ইমান দিন ক'তনো গায়ব হৈ থাকিব পাৰিব

যদি বেলেগত থাকিলেহেতেন হয়তো বেলেগৰ লোকেশ্যন ওলালেহে যেতিয়া ইয়াৰ ঘৰৰ ওচৰত সুনীল গগৈ ঘৰৰ ওচৰত যেতিয়া তাকে মই ফুল সন্দেহ কৰিছো এতিয়া এই কামটো কৰিছে বৰ্তমান মই এতিয়া ন্যায় বিচাৰো চি বি আই তদন্ত কৰো আৰু মই ইয়াৰ ন্যায়টো বিচাৰো যাতে চিবি আই তদন্ত কৰি মোক বস্তু খিনি ন্যায় লাগে হত্যাকাৰীক উলিয়াব লাগে হত্যাকাৰীক উলিয়াই যিটো শাস্তি হয় সেই শাস্তিটো প্ৰদান কৰিব লাগে ইয়াতে সুনীল গগৈ নহওক সুনীল গগৈ হওক বা বেলেগ কোনবাই হওক

পাঁচ লাখে হাত লাখে হিমান কৈছে আৰু মইতো শুনাও নাই এতিয়ালৈকে যে কিমান টকাৰ কথা কৈছে যে হয়তো কৈয়ো থৈ যাব পাৰে যে মই এইবাৰ যোৱা যোৱাই আহি কৈছে যে মই পাঁচ লাখ টকা পাওঁ যে এইবাৰ এই দুটা আহি মানে ঘৰ বনোৱা কথা আছিলে বা আৰু মাকে অকমান লগা কথা আছিলে আৰু সুনীল গগৈ মোক নিজে মোকে কৈছে তহতে এইবাৰ ঘৰলে গলে

আমাৰ লগত কাৰো কোনো শত্ৰু নাছিলে কাৰণ আমি মিস্ত্ৰীহে কাম কৰি খাওঁ কাৰনো শত্ৰুতা হব পাৰি আমাৰ বেছি পইচাও নাই যে পইচা আছে আমাৰ শত্ৰু আছে তেনেকুৱাটো নহয় আমি কাম কৰো খাওঁ ইমান যেতিয়া ডিব্ৰুগড়ৰ পৰা আহিছিলে সেইদিনা ইয়াৰ ঘৰত এটা ৰঙা বেগ আছিলে আৰু বেগত লং পেণ্ট আৰু দুটা স্পৰ্টিং আছিলে আৰু আহোতে সেই দোকানখনৰ পৰা বজাৰ কৰি লৈ আহিছিল মানে কেম্পত বজাৰ নাছিলে বজাৰ কৰি লৈ আহিছিল সেই বজাৰ তাৰ পিছদিনাটো লৈয়ে গ'ল হেৰিত মালিকৰ হেৰিত কিন্তু তাৰ পিছৰ পৰা মানে মালিকৰ ঘৰৰ পৰা মানে যিহেতু গল তাৰ পিছৰ পৰা মোৰ লগত যোগাযোগ হোৱা নাই মানে কোনো জাহাংগীৰ ভাতৃয়ে চি বি আই তদন্ত বিচাৰিলে যিহেতু পুলিচৰ ওপৰত তেওঁ সম্পূৰ্ণ বিশ্বাস হেৰাই পেলাইছে আৰু অৱশেষত তেওঁ বিচাৰিছে চি বি আই তদন্ত যিহেতু ইমানবোৰ কৰিও বৰ্তমানলৈকে কোনো ধৰণৰ সংসুত্ৰ যিহেতু উলিয়াব নোৱাৰিলে জাহাংগীৰৰ মৃত্যুৰ কেনেকৈ হৈছিল কি হৈছিল সম্পূৰ্ণ ডিটেইলছ বৰ্তমানলৈকে যিহেতু উলিয়াব নোৱাৰিলে গতিকে আশা একেবাৰে শেষ হৈ গ'ল